ব্ৰাভা আসং পৰিষদীয় এলেকাৰ শিপিনীসকলৰ উৎপাদন আৰু উৎপাদিত সামগ্ৰীসমূহক এখন ভাল বজাৰ দিয়াৰ লগতে বিক্ৰীৰ পৰ্যাপ্ত সুবিধা কৰি দিয়াৰ উদ্দেশ্য আগত লৈ ৰাভা আসং পৰিষদৰ অৰ্থ সাহায্য আৰু গোৱালপাৰা জিলা হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ উদ্যোগত দুধনৈত আৰম্ভ হৈছে তৃতীয়বাৰৰ বাবে হস্ততাঁত আৰু বস্ত্ৰশিল্প প্ৰদৰ্শনী আৰু বিক্ৰী মেলা 2023। এই প্ৰদৰ্শনী আৰু বিক্ৰী মেলা উদ্বোধন কৰি ৰাভা আসং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাই কয় এনেদৰে ৰাভা আসং অটনমাস কাউন্সিলর যে আমি 7 লাখ জনসাধারণ আসো এই 7 লাখ উদাহরণ যদি আমি চাও ইয়ার 80% হল আমার এগ্রিকালচার জড়িত ব্যক্তি আর এগ্রিকালচার 80% ভিতর এই 80% নয় 90% ইয়ার হ্যান্ডলুম ইন্ডাস্ট্রির সঙ্গে জড়িত ভুয়াকাটা সমবায় সমিতি হিসেবে জড়িত। তো সেই কারণে আমি ৰাভা আসং অটনমাস কাউন্সিল এলাকার আমার কি হ্যান্ডলুম আছে ইয়ার টেক্সটাইল ব্যবস্থাটো কি তাক আমি অসমৰ সমাজ জীবনত ভারতবর্ষের সমাজ জীবনে আমি ফোকাসটো কৰিব বিচাৰা হৈছে ফোকাসিং লাইনলৈকে নিব বিচাৰা হৈছে। তার সমান্তরালভাৱে ইয়ার প্রোডাকশনটা যে ভাল ইয়ার প্রোডাকশনটা প্রত্যেকটা যে জাতির প্রত্যেক জাতির স্বাভিমানটো ইয়াত যে লুকাই আছে আর ইয়ারপরা যে সাস্টেনেবল ডেভেলপমেন্টটো বা সাস্টেনেবল ইকোনমিটো যে জড়িত হয়ে আছে আর গ্রাম্য অর্থনীতি যে টনকিয়াল করার ক্ষেত্রে মহিলাসকলের অর্থনীতি টনকিয়াল করার ক্ষেত্রে যে একটা সাংঘাতিক শক্তি ইয়াত নিহিত হয়েছে তার এক হলিষ্টিক একটা অ্যাপ্রোচ আমি অসম চৰকাৰ লেভেললৈকে ভাৰত চৰকাৰ লেভেললৈকে বা ভাৰতবৰ্ষৰ সমাজ জীৱনলৈকে লৈ যাব বিচাৰিছোঁ আৰু সেইকাৰণে আমি এনেধৰণৰ এক্সপ'সমূহ আমি অৰ্গেনাইজ কৰি আহিছোঁ কাম বিক্ৰী মেলা আমি কৰি আহিছোঁ যাতে নিজৰ অঞ্চলত প্ৰডাকশ্যন কৰি নিজৰ অঞ্চলতে বিক্ৰী কৰি জীৱন জীৱিকাটো নিৰ্ধাৰণ কৰিব পাৰে। তাৰে এক পৰিৱেশ আৰু তাৰ সুযোগ সুবিধাৰ কাৰণে ৰাভা আসং অটনমাস কাউন্সিলে যোৱা বিগত 3টা বছৰ আৰু আহি থকা দিনলৈকে এই ব্যৱস্থাটো কৰি যাব আৰু সেইকাৰণে অসমৰ বিভিন্ন প্ৰান্তত ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্ততো এই প্ৰক্ৰিয়া হ'ল আমি চলাই লৈছোঁ। দুধনৈৰ পৰা বিপ্লৱ ভট্টাচাৰ্য ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।